আৰু আজি আসলে মই আমাৰ দোকানলৈ যামলৈ ভাবিছো কাৰণ ভালেমান দিন হল ভালেমান দিন নহয় মা হল আসলে দোকান বন্ধ থাকে আৰু ৰিলেটেড এটা গুড নিউজ আছে তো লাহেকে স্টার্ট হ'ব আৰু গুড মৰ্নিং সকলোকে আজি ৰাতিপুৱা প্ৰায় 6:30-7 বজাতে আমি মৰিগাঁৱৰ পৰা গুৱাহাটীৰ অভিমুখে গৈ আছো নীলৰ ফেমিলিৰ লগত আসলতে অলপমান হস্পিটেলৰ কাম আছে যাৰ কাৰণে আমি সোনকালে ওলাই দিলো আৰু নীলৰ দেউতা মা নীলু আমি চাৰিটাই আহিছো আৰু এতিয়া হেয়া খানাপাৰা পাওঁ আৰু আসলতে আজি আমি আহিছো গুৱাহাটীৰ সানভেলি হস্পিটেলৰ লৈকে ইয়াতে আসলতে নীলৰ দেউতাৰ অলপমান চেকআপ আছে যাৰ কাৰণে আমি আজি সোনকালে আহিলো আসলতে হস্পিটেললৈ সোনকালে আহিলে কামখিনি সোনকালে আগবাঢ়ে আৰু যেতিয়া আমি আজি সানভেলিত মানে ভৰি দিছোঁ বিশেষকৈ মই ইমান বেছি মনটো বেয়া লাগিছে কাৰণ গোটেই পাপাক ইয়াত যে চেকআপ কৰিছিলোঁ কেনেকৈ ইয়ালৈ আনিছিলোঁ গোটেই কথাবিলাক আচলতে চকুৰ আগত ভাঙি গৈছেগৈ সেইখিনি সময়ত আৰু ইমান বেছি দুখ লাগিছে নহয় মানে এনেকুৱা ফিল হৈছে কেইদিনমান আগত আহিছিলোঁহে পাপাক আমাৰ লগতে আছিলে কেনেকৈ পাপাক ট্ৰিটমেণ্ট কৰিছিলোঁ পাপাক কেনেকৈ ইয়াতে ৰাখিছিলোঁ গোটেইখিনি মানে চকুৰ আগত ভাঙি গৈছেগৈ আৰু ইমান বেছি পাপালৈ মনত পৰিছে নহয় আৰু যি কি নহওক আজি যে দেউতাক লৈ আহিছোঁ দেউতাৰ তেনেকৈ একো বিশেষ ছিৰিয়াছ তেনেকৈ একো নাই বাছ আমি চেকআপৰ কাৰণে আহিছিলোঁ আৰু সকলোবোৰ নৰ্মেলে আছে আৰু খুব ধুনীয়াকৈ আমাৰ গোটেই দেউতাৰ কামখিনি মানে চেকআপে নহ'ল গোটেইখিনি কৰি মেলি এয়া আমি এতিয়া ঘৰলৈ যাবলৈ ওলাইছোঁ আজি মানে ফাৰ্ষ্ট টাইম মোৰ লগত এইটো হৈছে হা মই সেই সন্ধিয়া সময় বুলি গেটৰ ওচৰতে আছিলোঁ আৰু হঠাতে আমাৰ ঘৰত চাওকচোন কোন কোন আহি গৈছেগৈ হাই কি হ'ল এই কি হ'ল আকৌ তোমালোকৰ নামকেইটা কৈ দিয়া মোৰ নাম খুশি দেৱনা আৰু তোমাৰ নাম দীক্ষিতা দেৱী তোমাৰ মোৰ নাম দিব্যাংকা সৰকাৰ আসলতে এই তিনজনী কিউটি মোৰ বোলে ছাবস্ক্রাইবার হয় তো আমাৰ ঘৰৰ ওচৰত মানে আমাৰ ঘৰৰ ওচৰৰে হয় আৰু তুমি তেতিয়া কিবা এটা কৈছিলা নহয় কি কৈছিলা মানে এটা গিফট বনাইছিল হেতো কমপ্লিট ইনকমপ্লিট আছে আৰু মানে মই আনা নাই কি গিফট বনাইছা পিছে কেনেকুৱা টাইপ কার্ড এখন বনাইছ হয় নেকি বাপৰে বাপৰে মানে ইউটিউব জাৰ্ণিৰে 4 বছৰীয়া মানে হেৰিটোত ন এবাৰ ফাৰ্ষ্ট টাইম হৈছে এনেকুৱা ধৰণৰ মানে কাহিনী হঠাতে আহি গৈছেগৈ একদম মই তোমাৰ ছাবস্ক্ৰাইবাৰ হয় ভিডিঅ' চাওঁ ভাল লাগে তোমাক লগ কৰিবলৈ আহিছোঁ মানে ভাল লাগিছে দেই এনেকৈ যে মোক লগ কৰিব আহিছে সঁচাকৈ বিৰাট বেছি ভাল লাগিলে এণ্ড থেংক ইউ তোমালোক অহাৰ কাৰণে হাই গাইজ গুড মৰ্নিং চ' ভালেমান দিনৰ পিছত আকৌ আজি মোবাইলটো হাতত তুলি লৈছোঁ ইমান দিন তেনেকৈ একো ভিডিঅ' কৰা নাছিলোঁ যেতিয়া হস্পিটেলৰ পৰা আহিলোঁ মানে মন চন একেবাৰে ভাল নাছিলে লগতে কিনো ভিডিঅ' কৰিম ডেইলি একেখিনি কিন্তু কিমান মানে দেখুৱাই থাকিম বুলিয়ে অকণমান মানে লাষ্ট যোৱা দুদিন তিনিদিনমান ৰেষ্ট ললোঁ আৰু ভাবিলোঁ আজি অকণমান আপোনালোকৰ লগত কথা পাতোঁ ভিডিঅ'টো আকৌ আৰম্ভ কৰোঁ আচলতে এতিয়া সকলোবোৰ নৰ্মেল হৈ আছে এতিয়া তেনেকৈ একো টেনশ্যন ল'বলগীয়া নাই কিন্তু মই মানে সেই তাৰ পৰা অহাৰ পিছত অলপমান মানে ডাউন হৈ গৈছিলোঁ যাৰ কাৰণে নাই বোলো এতিয়া মই তেনেকৈ বোলো ভিডিঅ' চিডিঅ' কণ্টিনিউ নকৰোঁ অলপমান নিজকে সময় দিওঁ ৰেষ্ট লওঁ কাৰণ সদায়তো কাম কৰিয়ে থাকোঁ ন কেতিয়াবা অকণমান নিজকো টাইম দিব লাগে নিজৰ কাৰণে অকণমান চিন্তা কৰিব লাগে এণ্ড আজিকালি মই মানে নিজকে অলপমান হেপ্পী কৰি ৰাখিবলৈ বহুত বেছি চেষ্টা কৰা হৈছোঁ মই মানে এইকেইদিন কি হৈছে বেলেগৰ কথা বহুত বেছি চিন্তা কৰা হৈছোঁ বেলেগক মানে কেনেকৈ হেপ্পী ৰাখোঁ বেলেগক কেনেকৈ ভালকৈ ৰাখোঁ কিন্তু এতিয়া মানে লাইক মোকো অলপমান নিজৰ ওপৰতো মানে অকণমান কাম কৰিব লগা আছে নিজকো অলপমান হেপ্পী কৰি ৰাখিছোঁ আৰু সেয়া আৰু বহুত কিবাকিবি কথা ক'বলৈ আছে কিন্তু সেই মই ভাবি থাকোঁ মানে কম কিন্তু মোবাইলটো যেতিয়া হাতত তুলি লওঁ মই কিবা অকণ কনচিয়াছ হৈ যাওঁগৈ যাৰ কাৰণে আকৌ মনত থকা কথাখিনি মানে ওলাই আহিব নিবিচাৰে কিবা এনেকুৱা ফিল হয় যদি কওঁ আকৌ কোনোবাই মানে জাজ কৰিব এনেকুৱা টাইপ মানে বহুত কিবাকিবি ভাবি থাকোঁ আজিকালি ঢেৰ মাথাত কিবাকিবি কথা চলি থকা হৈছে বাৰু যি কি নহওক এতিয়া আকৌ আহিছোঁ আপোনালোকৰ লগত কথা পাতিবৰ কাৰণে আৰু আজি আচলতে মই আমাৰ দোকানলৈ যাম বুলি ভাবিছোঁ কাৰণ ভালেমান দিন নহয় মা হ'ল আচলতে দোকান বন্ধ থকা তো আজি অলপমান দোকানলৈ যাম দোকানৰ চাফ চাফাই কৰিম আৰু নতুনকৈ আকৌ আমি দোকান খোলা আৰম্ভ কৰিম বুলি ভাবিছোঁ আচলতে সেই পাপা বেমাৰ হৈ থাকে আগৰ পৰাই দোকান মানে তেনেকৈ আমি সময় দিবলৈ পৰা নাছিলোঁ নৰ্মেলিতো পাপাই দোকানলৈকে যায় কিন্তু মানুহটো যেতিয়া বেমাৰত পৰিলে তাৰপিছত দোকানো বন্ধ হৈ গ'লগৈ দোকানলৈ যোৱাই হোৱা নাছিলে আৰু ইমান দিনৰ মূৰত যিহেতু আকৌ মানে দোকানলৈ যাম সেইকাৰণে ভাবিছোঁ ভালকৈ চাফ চিকুণ কৰি ধূপ চাকি জ্বলাই পূজা পাতল কৰি মেলি আকৌ আমি নতুনকৈ ষ্টাৰ্ট দিম বুলি কিন্তু চাওঁ আৰু দোকানখন কেনেকৈ কি ৰাখিব পাৰোঁ কণ্টিনিউ কৰিব পাৰোঁ কাৰণ আগতে যোনবোৰ মাল আছিলে সেইবোৰতো চব পাপাই ধৰি লওক অনা নিয়া কৰিছিলে মানে শেষ হ'লেগৈ আকৌ ৰিষ্টক কৰিছিলে তো সেইটোৰতো জ্ঞান মোৰ তাত তেনেকৈ ইমান নাই মানে আগৰ মালবিলাকৰ তো সেইকাৰণে মই ভাবিছোঁ চাই লওঁ মানে সেইখিনিৰ পৰাও অকণ ভাবিব লগা আছে কেনেকৈ কি মাল উঠাওঁ নাইবা দোকানখন কেনেকৈ কণ্টিনিউ কৰোঁ কাৰণ
বহুত কিবা কিবি কথা আহি পৰে ন এখানে চাও আৰু দোকানৰ কামখিনি আজি মই তেনেকে চেষ্টা কৰিম বাৰু ভিডিও কৰিবলে যদি নোৱাৰো তেনহলে বেয়া নহব কাৰণ মই অলৰেডি যেহেতু এটা মাইন্ডসেট লৈ পলে যাম যে দোকানখন অকল সাফ চিকুণ কৰিব লাগে তো ভিডিওৰ আকো এক্সট্ৰাকে যদি মানে টেনচনটো হুমাই থাকে ন মই কাম ভালকে কৰিব নোৱাৰিম তো হে কাৰণে ভাবিছো চাই লও আৰু কি কৰো যদি পাৰো দেখুৱাম নোৱাইলে বেয়া চেয়া নাপাব আৰু তো ভালকে আজি দোকান চোকান সাফা কৰিম সেইটো আজি মেইন কাম আছে দেন অকলেতো নোৱাৰিম আৰু কাৰোবাৰ এজনক কব লাগিব আৰু দোকান সাফ চিকুণ কৰি মেলি আজি আচলতে ৰাতিলে আকৌ নীলুহঁতক আমাৰ ঘৰলৈ ভাত খাবলৈ মাতিছো কাৰণ সিহঁতৰ ঘৰতে আমি প্ৰায়ে গৈ আছো মানে ভাত চাত খোৱাকে সিহঁতে মাতি থাকে তো সেইকাৰণে ভাবিছো আজি মা দেউতাক নীলু লগতে জেঠিক আমাৰ ঘৰলৈ আজি ৰাতি সাজ মানে খোৱাকে মাতো বুলি তো সেইটো অলপ বজাৰ পাতিও কৰিব আছে আজি আছে আৰু তেনেকুৱা সৰু সুৰা কাম কেইটামান তো মোবাইলটোও হাতত তুলি লৈছো কামো ঢেৰ আছে চাওঁ আৰু কেনেকৈ মিলাবলৈ পাৰোঁ মুঠতে আজি চাই থাকিব আপোনালোকে যিমানখিনি পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিম এণ্ড এতিয়া কিবা এটা খাই লওঁ তাৰপিছত আকৌ দোকানলৈকে যাওঁ কাৰণ আজি বহুত বেছি টাইম লাগিব দোকান চাফা কৰোঁতে আই হোপ আপোনালোকে ব্লগটো চাই থাকে যেন শেষলৈকে এণ্ড প্লিজ কিবা এটা কমেণ্ট কৰি দিবচোন কাৰণ আপোনালোকৰ কমেণ্টবোৰ মই পঢ়ো ন এণ্ড কমেণ্টবোৰত যদি কিবা এটা পজিটিভিটি পাওঁ ন মোৰ নিজৰে মানে কিবা এটা ভাল লাগি যায় উৎসাহ পাওঁ আচলতে তো কিবা এটা ভাল কমেণ্ট কৰি দিব এণ্ড লাইক কৰি দিবলৈ নাপাহৰিব ভিডিঅ'টো হাই ৰাইজ তো মই জাষ্ট ঘৰ পালোহি দোকানৰ পৰা আৰু এতিয়া টাইম কিমান 7:30 মানে বাজিলহি আৰু মায়ে অলৰেডি সেয়া বনোৱা কৰা আৰম্ভ কৰি দিলে মানে সেই ৰাতিপুৱা সময়ত যে গৈছিলোঁ নীলুৰ মা দেউতাহঁতক আজি মাতিছোঁ বুলি এণ্ড মায়ে বৰ্তমান যা যোগাৰ কৰা অলৰেডি আৰম্ভ কৰি দিলে চ' ভিডিঅ' নবনাই নবনাই একদম কথাই ঘূৰি নহা হৈছে একদম মই পাহৰিয়ে গৈছোঁ মানে ইউটিউবত কেনেকৈ ভিডিঅ'ৰ কথা ক'ব লাগে আৰু যি কি নহওক অভ্যাসটো এনেকৈ মানে যদি এদিন যদি অভ্যাসটো নাইকিয়া হৈ যায় ন এতিয়া মই কমচে কম 4-5 দিনৰ গেপৰ পিছত মই এতিয়া ভিডিঅ' বনাই আছোঁ ন ইমান মানে কথা ক'ব পাহৰি পাহৰি গৈছোঁ কি উল্টা পুল্টা লাগিব জিভাই ফিচলি গৈছেগৈ মানে আৰু যি কি নহওক বলক এতিয়া মায়ে কি কি বস্তু বনাইছে চাওঁগৈ এণ্ড আপোনালোককো দেখাম বাৰু আৰু মোৰ ৰিং লাইটটো নীলুহঁতৰ ঘৰত যে আছে যাৰ কাৰণে মই আজি সেই ৰিং লাইটৰ জেগাত এইটোৱে ইউজ কৰি আছোঁ আৰু ৱাও মা এইটো লাইট লগোৱাৰ কাৰণে কেনেকুৱা পোহৰ আহিছে এনেই বগা তই আৰু বগা লাগিছে ৰে এতিয়া পিছে কি বনি আছে এইটো সজনা আৰু মাছৰ তৰকাৰী ইয়াতে হেৰিও আছে নেকি সৰিয়হ নে কি যে ঘৰ সৰিয়হ নাই ন অলপ বিলাহী দিছোঁ অঁ অলপ মগজ দিছোঁ মগজ কালাৰটো মজা আহিছে ৰে হয়নে আইতাই কেৰাহীটো ভাল চমকাই থৈ গ'ল গোটেই একেবাৰে বনাই ভাল লাগিছে ন পিছে আজি মেনুত কি কি আছে এবাৰ কৈ দিয়া অঁ দালি তাৰপিছত পোলাও মই পোলাও আৰু মাংস খাম লোকেল চিকেন এণ্ড পোলাও খাম এণ্ড গাইজ আমাৰ এটা গুড নিউজো আছে মাক লৈ পেলাই মানে সেই দোকানৰ ৰিলেটেড আৰু গুড নিউজ এটা আছে জলদিয়ে আপোনালোকক দিম বাৰু হয় নাই সময়ত একদম ধুনীয়াকৈ আপোনালোকক মা ৰিলেটেড এটা গুড নিউজ আছে তো লাহেকৈ ষ্টাৰ্ট হ'ব আৰু আই গেছ আপোনালোকে গেছ কৰিব পাৰিছে চাগে মই মাজতে এটা ভিডিঅ'ত কৈছিলোঁ আৰু সেইটো এতিয়া আকৌ নতুনকৈ আমি ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ পাৰিলে যদি আপোনালোকে ধৰি লওক গম পাইছে হা তেনেহ'লে কমেণ্ট ছেকশ্যনত লিখিবচোন যদি ৰাইট হয় মই পিন কৰি দিম বাৰু এতিয়া পিছে মাছটো হৈ গ'ল দেন দালিটো হৈ গ'ল আৰু এতিয়া লোকেল চিকেনটো বনাবলৈ বাকী আছে আৰু পোলাওটো যেতিয়া লাষ্টত ন মাছৰ তৰকাৰীটো ইমান টেষ্টি আছিলে সেয়া ৰেচিপিটো শ্বেয়াৰ কৰিব নেপালোৱে মায়ে জল্দা জল্দি বনাই দিলে সেইকাৰণে ভাবিছোঁ আজি আপোনালোকক মাৰ হাতৰ লোকেল চিকেনৰ ৰেচিপিটোকে শ্বেয়াৰ কৰোঁ তো এয়া 1 কেজি লোকেল চিকেন লৈ পেলাই তাতে নিমখ হালধি সানি এয়া মেৰিনেট কৰি থৈ দিছিল অলপমান টাইম মিঠাতেল অলপমান ঢালি তেজপাত তাৰপিছত শুকান জলকীয়া অলপমান ফুটাই লৈ এতিয়া গোটেই পিঁয়াজখিনি দি দিছে আচলতে মা মানে কি ৰখি নাথাকে মোৰ ভিডিঅ' কৰালৈকে জল্দা জল্দি বস্তুটো বনাই দিয়ে কাৰণ ইমান ভাবি নাথাকে ন মই ভিডিঅ' দেখুৱাম বুলি আৰু যিকি নহয় এতিয়া পিঁয়াজ শুকান জলকীয়া দেন তেজপাত এইখিনি ধুনীয়াকৈ ফ্ৰাই কৰি লৈছে আৰু ইয়াতে এতিয়া এড কৰিছে নিমখ আৰু হালধি এণ্ড তেতিয়া যে আপোনালোকে কৈছিলোঁ দোকানত গৈ পাৰিলে ভিডিঅ' কৰিম বুলি মানে ইমানেই দোকানখন লেতেৰা হৈ আছিলে 2-3 মাহ যিহেতু বন্ধ আছিলে ধূলি বালিৰে গোটেই দোকানখন ইমানেই লেতেৰা হৈ আছিলে মই গৈ কি চাফ চিকুণ কৰাতহে লাগি গ'লোঁ এণ্ড লগতে আৰু এজন মানুহকো লগাইছিলোঁ তো সেইখিনি সময়তনো কি ভিডিঅ' কৰি থাকিম আৰু সেইকাৰণে আপোনালোকে বেয়া নাপাব পিছে পিঁয়াজখিনি ধুনীয়াকৈ ভাজি হোৱাৰ পিছতে এতিয়া ইয়াতে এড কৰিছে আদা নহৰু পেষ্টখিনি এইখিনি মিক্সাৰতে মাৰি লৈছিলে আই গেছ ইয়াতে দুটা জলকীয়াও দিছিল নেকি তো এইখিনি ধুনীয়াকৈ পিঁয়াজখিনি দিয়াৰ পিছতে ধুনীয়াকৈ লৰাই ল'ব আৰু মায়ে আচলতে চিকেন বনালেগৈ অলপমান পিঁয়াজ বেছিয়ে লয় তো সেয়া ডাঙৰ ডাঙৰ দুটা পিঁয়াজ দিছিলে চ
সো পিয়াজ কিনে ভাজি হওয়ার পিছতে এতিয়া ইয়াতে মাংখ কিনে এড করে দিয়া হল আর লোকাল চিকেন যেহেতু সিজিবলে অলমান টাইম লাগিব তো আরামসে মায়ে বনাই থাকিব পিছে চাওকসন মাংখর পর কালার তো কেনকা মজা আহিছে ন ইয়াতে পিছে এটালকে একু আর্টিফিশিয়াল প্যাকেটর কালার এডে করা নাই মাত্র ইয়াতে আদা নহর পেস্ট আর নিমখ হালধি আছে তথাপিও কালার তো বহুত ধুনিয়া আহিছে এনেখিনি পিছে এটা অকমান সময় ঢাকন মারি সিজিব কারণে থই দিছে এন্ড আনফালে মই প্রেসার কুকার তো বহাই দিছো পোলাওর কারণে আর ইয়াতে এবার কাজু কিসমিস দেন লং ইলাইচি ডালচিনি গোটেইখিনি রিফাইনল দি কিনে তাতে দিয়া মানে ভাজি লওয়া হয়েছে আর হ্যাঁ চাউলখিনিও দিয়ে দিলে মো কলো ন মায়ে মানে মোলে নরখে আর ভিডিও বনাব তাই আহিব আকো মই রখি থাকিম হেনকা নহয় আর জলদা জলদি মানে গোটেই কামখিনি করিয়ে পেলায় তো মার লগত মানে ভিডিও বনাব নোয়ারি গাইস এন্ড হ্যাঁ দেখিছে পানিখিনিও এড করে কেন ঢাকনে মারি দিলে মো শুটে করব থাকি গলগে আর যে কি নহক ইফালে নীলোর মাহতো আহি পালে আর হ্যাঁ সিদিনাখন যে কাপড় যে গিফট দিছিল মাহত আপনাদের ভিডিওটা চাইছিলে নে তো হ্যাঁ চাদর মেখেলাখিনি আজি সিলাই মেলি লৈ আহিলে তো তাকে হ্যাঁ তিনজনে হ্যাঁ চুয়াচুয়ি করে আছে আর পিছে নীলু মায়েতো এজোর চাদর মেখেলা পিঁধিয়ে আহিছে আমার ঘরলে তো হ্যাঁ ভাল লাগিছে আর পিঁধি অহার কারণে পিছে বলক এতিয়া আকৌ মাংসখিনি ওচৰলে যাওঁ আৰু ইয়াত দেখিছে কালাৰটো খুব ধুনীয়াকে ওলাইছে আৰু মাংস প্ৰায় সিজিব হবই আৰু কিন্তু ইয়াতে লাষ্ট মানে পানী এড কৰিব আছে কিন্তু তাৰ আগতে ইয়াতে অকণমান সেই পেকেটৰ মছলা যেনে ধৰক জিৰা পাউডাৰ গৰম মছলা আৰু ধনিয়া পাউডাৰ এইখিনি অলপমান দি দিছে এণ্ড এতিয়া পানী ঢালি পেলাই অলপমান উতলিব দিব দেন আমাৰ চিকেন প্ৰায় ৰেডি হ'ব আৰু মায়ে মানে বহুত বেছি বস্তু এড নকৰে চিম্পলকে বনায় তথাপিও খাবলৈ বিৰাট বেছি টেষ্টি হয় এনেফালে আমাৰ পোলাও ৰেডি আনফালে চিকেনো ৰেডি বাস ইয়াৰ ওপৰত যদি অকণমান ধনিয়া পাত দিব পৰা হয় ন আৰু বেছি দেখাত ভাল লাগিল হয় পিছে আজিৰ মোৰ প্লেটখন বা চিম্পলকৈ এনেকৈ সজাই ললোঁ ভাত লোৱা নাই দালি লোৱা নাই মাছৰ তৰকাৰী লোৱা নাই মাত্ৰ পোলাও চিকেন লৈছোঁ দেন অলপমান চালাড এণ্ড আনফালে নীলু আৰু দেউতা ধুনীয়াকৈ ইয়াতে খাই আছে ইটো ৰুমত মাহঁতে খাই আছে সকলোকে ভিডিঅ' কৰি থকা নাই কাৰণ আলহী মাতি যদি মই বেছি ভিডিঅ'ত লাগি থাকোঁ কথাটো বেয়া হ'ব তো থেংক ইউ ছ' মাছ ভিডিঅ'টো এইখিনিলৈকে চাই থকাৰ কাৰণে নেক্সট লগত জলদিয়ে লগ পাম কিবা এটা কমেণ্ট কৰি দিব হা ভালকৈ বাকী থেংকছ ফৰ ৱাচিং বাই